নমস্কার, আকৌ ধুনীয়া ৰিলচ আপোনালোকৰ বাবে। এইযোৰ হৈছে পিয়ৰ ড্ৰাই টছৰ কালাৰটো ক্ৰীম কালাৰত হ'ব, খুবেই ধুনীয়া। এনেকৈ সৰু সৰু বিন্দি বুটা কৰা হৈছে আৰু দহিবোৰ ধুনীয়াকৈ পকোৱা দহি কৰি থোৱা আছে, এনেকৈ খুব ধুনীয়াকৈ। এখন হ'ব মেখেলাখন, গোটেই হল বডিত এনেকৈ বুটা কৰা হৈছে। এইযোৰ ল'ব পাৰিব 6,800 টকা। আৰু এইযোৰ হৈছে পিয়ৰ হোৱাইট টছত, খুবেই ধুনীয়া। এইযোৰতে ঘিচা আৰু সূতাত কৰা হৈছে, কিবা এটা আনকমন ভাল লগা ডিজাইন হয়, খুবেই ধুনীয়া। এনেকৈ ধুনীয়াকৈ পকোৱা দহি কৰি ৰেডি কৰি থোৱাই আছে। গোটেই চাদৰখন হ'ব এনেকৈ ডিজাইন কৰা হৈছে, বাকী মেখেলাখন হ'ব এখন। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 9678284538 নাম্বাৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। আৰু এইযোৰো হৈছে পিয়ৰ হোৱাইট টছৰ, খুবেই ধুনীয়া। আৰু হোৱাইট টছ বুলি ক'লে কালাৰটো একেবাৰে হোৱাইটত নহয়গৈ, অলপ ক্ৰীম কালাৰ টাইপ হয়গৈ। গুণা আৰু সূতাত খুব ধুনীয়াকৈ কৰা হৈছে। আৰু এইযোৰ কাপোৰ যে দূৰৰ পৰা একেবাৰে পাত যেনে দেখিব পিন্ধিলে, মানে খুবেই ধুনীয়া। এইযোৰো হৈছে খুবেই ধুনীয়া পিয়ৰ হোৱাইট টছত, গছ বুটাৰ ডিজাইন কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে, ডাৰ্ক মেৰুন আৰু অৰেঞ্জত বুটা কৰি। মেখেলাখন হ'ব এখন, এযোৰ ল'ব পাৰিব 6,800 টকা।